ইন্ডিয়া হোৱাৰ কাৰণে দেখিছে একদম আই লাভ বঙাইগাঁও মানুহে নথকা একদম পূজা নিচিনা মানুহ হৈছে তো আমি আজি সেইকাৰণে আগতে অহা নাই যদি আমি আজি আহিছোঁ চাবৰ কাৰণে ইমান মানুহ হ'ব বুলি ভবা নাছিলোঁ এয়া দেখিছে আমি চাৰিজন আহিছোঁ আই লাভ বঙাইগাঁও চাবৰ কাৰণে গধূলিতে আহিলোঁ কিন্তু এতিয়া আন্ধাৰ হৈছে লাইট নজ্বলাকৈ আমি ৰখি আছিলোঁ লাইট জ্বলালে বঢ়িয়া একদম ধুনীয়া বেছি আৰু জেগাটো সুন্দৰ হৈছে সেইটো কাৰণে আৰু বেছি ভাল লগা হৈছে দেখিছোঁ চাৰিওফালে মানুহে মানুহ একদম খোজকাঢ়ি থাকি বহুত ধুনীয়া জেগা আপোনালোকে আহিব পাৰে মোক মানুহ চাওক মানুহ চাওক আমাৰ গগন ভাই একদম ফটো উঠি আছে মানুহ চাওক এইফালে মানুহ এইফালে মানুহ গোটেই পূজা নিচিনা হৈ আছে একদম ইফালে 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 গোটেই একদম গোটেই এইটো বিদ্যুৎ আশে আশে হেই ভিউৱাৰ্ছ তো আজি আমি আহিছোঁ বঙাইগাঁও আই লাভ বঙাইগাঁও আই লাভ বঙাইগাঁও আমি ফুৰিব আহিছোঁ ইমান মানুহ হয় বুলি আগতে জনা নাছিলে কিন্তু আজি দেখি দেখিছোঁ যে ইমান মানুহ তো ধুনীয়া লাগিছে ঠাইডোখৰ এতিয়া লাইট চাইট দিব অলপ সন্ধিয়া হ'লে তো লাইট চাইট দিলে বেছি ভাল লাগিব আপোনালোকক মই দেখুৱাইছোঁ চাই ভিডিঅ'টো শেষলৈ লাইটিং আহি গ'ল এতিয়া লাইটৰ আপোনালোকক গোটেই দেখুৱাই আছোঁ আই লাভ বঙাইগাঁৱৰ যিটো বনাইছে পাৰ্কটো তো মানুহে নধৰা হৈছে একদম চাৰিওফালে দেখিছে একদম পূজা নিচিনা লাগি আছে চাৰিওফালে আপোনালোকে দেখি পাইছে তো আমি চাৰিটা আহিছোঁ তো আপোনালোকক গোটেই বস্তু দেখুৱাইছোঁ ভিডিঅ'টো মোৰ চাই থাকিব আপোনালোকে চাই আছে আই লাভ বঙাইগাঁও আই লাভ বঙাইগাঁও যিটো কলেজৰ সন্মুখত বনাইছে আমি আগতে অহা নাছিলোঁ তো আজি ভাবিলোঁ আহোঁ চাবৰ কাৰণে তো আপোনালোকক দেখুৱাইছোঁ ইমান মানুহ হৈছে ঠাইডোখৰ বহুত ধুনীয়া সঁচাকৈ আজি আহিয়ে গম পাইছোঁ তো আপোনালোকে আহিব চাব আৰু ফটো চটো উঠিবৰ কাৰণে সন্ধিয়া সময়ত আহিব সন্ধিয়া সময়ত বিশেষকৈ বহুত ধুনীয়া হয় মানে নাইট চাইনিঙৰ কাৰণে বহুত ভাল লগা হয় ঠাইডোখৰ দিনত আহিলে ভাল নাপাব ইয়াত ৰ'দ চ'দ পৰি থাকে তো দিনত ইমান এটা ভাল নহয় সন্ধিয়া সময়ত আহিব মানুহ বহুত দেখিব পূজাৰ নিচিনা তো সন্ধিয়া সময়ত আহিলে আপোনালোকে বেছি ভাল পাব তো চাই থাকিব ভিডিঅ'টো মোৰ শেষলৈ ফটো ফটো এইকেইটা ফটো উঠি আছে এইকেইটা ধুনীয়া এই যে গগন বিজু একদম ফটো উঠি আছে আজি আপোনালোকক দেখুৱাইছোঁ আই লাভ বঙাইগাঁও যিটো আই লাভ বঙাইগাঁৱত কলেজৰ সন্মুখত যিটো বনাইছে তাৰ নিচিনাকৈ ধুনীয়া তো আজি আমি চাবৰ কাৰণে আহিছোঁ আৰু লগতে ফটো উঠিব আহিছোঁ আমি আহিলোঁ গধূলিতে এতিয়া সন্ধিয়া হৈছে সন্ধিয়া হোৱাৰ কাৰণে ধুনীয়া একদম দেখিছে লাইট চাইট একদম জ্বলাই একদম ধুনীয়া বনাই দিছে কাষতে আছে দিনখন ঠাইডোখৰ বহুত ধুনীয়া এইটো কাৰণে আমি ভাবিছিলোঁ কিবা পূজা চূজা হৈ আছে নেকি কিন্তু পূজা চূজা একো নাই এইটো ঠাইডোখৰ ভাল কাৰণে সন্ধিয়া সময়ত চবেই ওলাই আহিছে আৰু ইয়াত ফুৰিবৰ কাৰণে আহিছে তো এয়া প্লেচ আপোনালোকে আহিব চাব আৰু লগতে চাই থাকক মোৰ ভিডিঅ'টো ভিডিঅ'টো এইখিনি আছিলে লাইক কৰিব কমেণ্ট কৰিব কিবা হৈ থাকিব লগা থাকিলে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ মানে টাটা বাই বাই